তে আজি ইফতাৰত আছে পকৰি, দহি বড়া, খীৰ। Welcome back to my channel. আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আলহামদুলিল্লাহ ময়ো ভালে আছোঁ। আৰু এতিয়া আমি গৈ আছোঁ ইউনিভাৰ্চিটিলৈ মানে গ'লোঁ, এছাইনমেণ্টছখিনি দিলোঁ, দি কিনে এতিয়া আমি গৈ আছোঁ ঘৰলৈ। যাওঁ আজি ফাৰুকত তাত ইফতাৰ খুলিম, তাতে ইফতাৰৰ দাৱাত আছে। সেইটো কাৰণে কি বনাম চাব। এতিয়া যাই আছোঁ বজাৰলৈ। এতিয়া ফোনটো ৰাখোঁ কাৰণ মোৰ বৰষুণ দি আছে। চাই দিব। So guys, মই মানে এটা ক্লিপ ল'ব কাৰণে পাহৰি গৈছিলোঁ। তে মই এতিয়া বৰ্তমান লৈছোঁ সেইকাৰণে সেইদিনা আহিলোঁ, আহি কিনে এতিয়া ইফতাৰৰ কাৰণে ইফতাৰ ৰেডি কৰা ক্লিপটো মানে মই আহি পিনে ঘৰত ক্লিপটো লৈছিলোঁ, কিন্তু বাট ডিলিট হৈ গ'ল। কি মানে বলক ইফতাৰ কৰিম, কি আছে তো বলক ইফতাৰটো বনাওঁ। এতিয়াই বলক মোৰ লগত ইফতাৰটো বনাওঁ। কি বনাওঁ চাই দিব ব্লগটো। চ' প্ৰথমত আপোনালোকে ৰিফাইন তেলটো গৰম কৰিব। প্ৰেছাৰ কুকাৰত বনাই আছোঁ। পিঁয়াজ দিব, তেল গৰম হৈ যোৱাৰ পিছত সেইটো হাই ফ্লেমতে ৰাখিব। তাৰপাছত যেতিয়া চাব পিঁয়াজখিনি এনেকুৱা ব্ৰাউন হৈ গৈছে, তেতিয়া আপুনি চাউলখিনি দি দিব। এইটো মই জহা চাউলৰ পোলাও বনাই আছোঁ। চাউলখিনি দি দিব, তেজপাত দিব তাতে, পিঁয়াজৰ পিছত তেজপাত দিব। তাৰপাছত ধুনীয়াকৈ মিলাই দিব। অলপমানি পানী দিব 2 মগমান তাতে দি কিনে, যিমানখিনি অনুমান আৰু। তো ইয়াতে আৰু অলপ পানী লাগিছিলে কাৰণ নহ'লে তলত লাগি গৈ আছে। দিয়াৰ পিছত ঢাকনি মাৰি দিব, 6টামান চিটি যাব দিব। 6টামান চিটি মৰাৰ পিছত আপোনাৰ ইয়াৰ পোলাও হৈ গ'ল ৰেডি। বলক এতিয়া বনাওঁ মালাই চিকেন। মালাই চিকেনৰ কাৰণে চিকেনখিনি প্ৰথমে ধুই ল'ব। ধুই কেনে ইয়াতে দৈ দিব। ইয়াতে মই দিছোঁ 5-6 চামুচমান দৈ দিছোঁ। দৈ দিয়াৰ পিছত আপুনি দিব ইয়াতে ৰং গুড়া, জলকীয়া গুড়ি, হালধি। মই হালধি দিলোঁ ইয়াতে। তাৰপিছত এইটো হ'ল আপোনাৰ ধনিয়া, গৰম মছলা দিলোঁ, যিমানখিনি অনুমান সিমানখিনি। নিমখ দিব। তাৰপিছত আপোনাৰ আদা নহৰু পেষ্ট দিব। দি কিনে ধুনীয়াকৈ ইয়াতে ধুনীয়াকৈ মাখিব, যাতে ভিতৰে মছলাখিনি সোমায়, দৈখিনি যাতে ভিতৰে সোমায়। সেনেকুৱাকৈ ধুনীয়াকৈ মাখি দিব। মাখাৰ পিছত ফ্ৰিজত ষ্ট'ৰ কৰি দিব। তাৰপাছত ফ্ৰিজত ষ্ট'ৰ কৰিব আপুনি আধা ঘণ্টাৰ কাৰণে। তাৰপাছত আধা ঘণ্টাৰ পিছত এইটো মই কেৰাহী লৈছোঁ। কেৰাহীত আপোনাৰ ল' ফ্লেমত আমি ৰিফাইন গৰম কৰিছোঁ মই। তাৰপিছত মই পিঁয়াজ ফ্ৰাই কৰিছোঁ। পিঁয়াজ ফ্ৰাই কৰোঁতে ইয়াত মই জলকীয়া দিব নালাগে, কিন্তু মোৰ এটা জলকীয়া আছিলে, কিন্তু মই পৰি গ'ল, এতিয়া দি দিলোঁ ভালকৈ। তাৰপিছত পিঁয়াজখিনি ফ্ৰাই কৰিব, ভুনি থাকিব ধুনীয়াকৈ। তাৰপিছত চাব কি যেতিয়া অলপ ব্ৰাউন হৈ গৈছে পিঁয়াজটো, এইটো কালাৰ যেতিয়া হৈ গৈছে, তেতিয়া আপুনি ধুনীয়াকৈ মালাই চিকেন যোনখিনি ফ্ৰিজত ষ্ট'ৰ কৰা আছিলে সেইখিনি লৈ আহি কেনে ঢালি দিব কেৰাহীত। তেল আৰু পিঁয়াজটোৰ ওপৰত ঢালি দিব। দি কেনে ধুনীয়াকৈ মালাই চিকেনখিনি আপুনি লৰাব। ধুনীয়াকৈ মছলাখিনি, ধুনীয়াকৈ পিঁয়াজখিনি, আপোনাৰ যোনখিনি পিঁয়াজ দিছে সেইখিনি ধুনীয়াকৈ ভুনিব। ভুনি কিনে ঢাকনি মাৰি কিনে থৈ দিব। যেতিয়ালৈ আপুনি অলপ নিমখ দিব ওপৰত আৰু অলপ চেনি দিব। দিয়াৰ পিছত আধা ঘণ্টামান পিছত ঢাকনি মাৰি থৈ দিব। হোৱাৰ পিছত ধুনীয়াকৈ পানীখিনি যেতিয়া শুহি যাব, এনেকৈ যেতিয়া কালাৰটো হ'ব, কনচিষ্টেঞ্চিটো যেতিয়া এনেকুৱা হ'ব, ধুনীয়াকৈ ওলাই দিব। এয়া হৈ গ'ল মোৰ মালাই চিকেন ৰেডি। কিন্তু অলপ চেনি দিব, তেতিয়া অলপ মিঠা ফ্লেভাৰটো আহিব। বলক এতিয়া বনাওঁ মই দহি বড়া। দহি বড়াৰ কাৰণে চুজি ল'ব। ইয়াতে মই ইমানখিনি লোৱা নাই, অলপ লৈছোঁ, ধৰক 2 কাপমান লৈছোঁ ইয়াতে। তাৰপিছত আপুনি দৈ দিব, 2-3 চামুচমান দৈ দিব। দৈ, মিঠা দৈ, টেঙা দৈ নহয় দেই। মালাই চিকেনতো আপোনালোকে টেঙা দৈ নল'ব, মিঠা দৈ ইউজ কৰিব। তাৰপিছত ধুনীয়াকৈ এইটো মিক্স কৰিব আৰু অলপ বেকিং ছ'ডা দিব, কাৰণ তেতিয়াহে বস্তুখিনি ফুলিব। ফুলাৰ কাৰণে যোনখিনি চুজিখিনি ফুলাৰ কাৰণে এয়া। তো ইয়াতে চুজি দিও বনাব পাৰিব, বহুতে দালি দি বনায়, কিন্তু মই চুজি দি বনাই আছোঁ। তাৰপিছত এক চাইডকৈ থৈ দিব। আধা ঘণ্টামান পিছত তাক ওলাব, মানে চুজিখিনি ওলাব। ওলাই কিনে গৰম তেলত ফ্ৰাই কৰি দিব। ধুনীয়াকৈ এটাকৈ এনেকৈ ফ্ৰাই কৰিব, গোলকৈ ফ্ৰাই কৰি কিনে ঠাণ্ডা পানী এটা ল'ব বাউলত। লৈ কিনে সেই যোনটো ফ্ৰাই কৰিব বড়াটো পানীত ধুনীয়াকৈ থৈ দিব। পানীত আপোনালোকে ভিজিব দিব আধা ঘণ্টামান ভিজাৰ পিছত যেতিয়া চাব বস্তুখিনি বড়াখিনি ফুলি গৈছে, তাৰপিছত আপুনি এনেকৈ চেপি দিব। পানীখিনি যোনখিনি এবজৰ্ব কৰা আছে ন, পানীখিনি ধুনীয়াকৈ চেকি দিব। কৰি কেনে
বাউলত থৈ কিনে যাব এইটো যোনটো প্ৰচিডিউৰত মই কৰি আছোঁ সেইটো হিচাপত কৰিব ইয়াতে একচুৱেলি মোৰ গলি গ'ল কিয় কওকচোন প্ৰথমত মানে মই 2-3টা একেলগে দি দিলোঁ কিন্তু বস্তুটো মোৰ ভাঙি গ'ল পিছত মই এটাকে দিলোঁ এটাকে দিওঁতে ধুনীয়া হৈ গ'ল তাৰপিছত ধুনীয়াকৈ এটা বাউল ল'ব তাতে দৈখিনি ঢালিব দৈখিনি ঢালাৰ পিছত তাৰ ওপৰত আপুনি যোনখিনি ভাড়া পানীখিনি চেকি ল'লে তাৰপিছত ভাড়াখিনি ওপৰত দিব দিয়াৰ পিছত ওপৰত ধুনীয়াকৈ এনেকৈ দিব অলপ দৈ দিব প্ৰথমত তাৰপিছত ভাড়াখিনি তাৰ ওপৰত থ'ব আকৌ ওপৰত দৈ দিব ধুনীয়াকৈ দৈখিনি দেখিছে ন দৈ দিব তাৰ ওপৰত আকৌ ভাড়া দিব আৰু ভাড়াৰ ওপৰত আকৌ আপুনি দৈ অলপ দি দিব যাতে এইখিনি বস্তু মিক্স হৈ যায় তাৰপাছত ধুনীয়াকৈ এই ইমলি আপুনি চচো বনাব পাৰিব ধুনীয়াকৈ ঘৰত কিন্তু মই ইয়াতে ৰেডিমেড কিনি লৈছোঁ ইয়াৰ বটলটো এইটো কিনি আনিছোঁ যিকোনো আপুনি ষ্ট'ৰত পাই যাব সেইটো আৰু লগত অলপ চাটনি দি দিব এইটো পুদিনা আৰু ধনিয়া চাটনি এইটো ৰেচিপিটো বাৰু মই শ্বেয়াৰ কৰিছোঁ আপুনি চাব কিন্তু এনেকুৱা ধুনীয়াকৈ দি দিব আৰু ইমলি চাটনিটো আপুনি বনাব পাৰিব ধুনীয়াকৈ ঘৰত ইমলি আৰু চেনি আৰু ধৰক চফ অলপ দি কিনে গ্ৰাইণ্ড কৰি কিনে বনাব পাৰিব এই পুদিনা চাটনিটোৰ কাৰণে ইয়াতে মোক ফাৰুকে হেল্প কৰি আছে ফাৰুকে বনাই আছে তে ধনিয়া ল'ব অলপ পুদিনা ল'ব অলপ ধুনীয়াকৈ ধুই মেলি তাতে তেতেলী যোনটো আপোনাৰ কেঁচা তেতেলীটো থাকে এনেকৈ তেতেলীটো অলপমানি লৈ কিনে ধুনীয়াকৈ আপুনি অলপ সৰুকৈ এটা পিচকৈ দি দিব এইটো গ্ৰাইণ্ডাৰটোত দিব হা যোনটোত একেলগে তাতে আৰু দুটামান নহৰু চিলাই কিনে দি দিব তাতে তাৰপাছত আপুনি জলকীয়া দিব দুটামান জলকীয়া এনেকৈ দি দিব ধুনীয়াকৈ কাটি কেনে দুটামান বেছি নালাগে কাৰণ বেছি স্পাইচি হৈ যাব যদি আপোনালোকে বহুত স্পাইচি খাব পাৰে দিব পাৰিব আপোনালোকৰ অনুমানেৰে সেইটো দিলে হ'ল আৰু জলকীয়াটো আমি ইমান স্পাইচি নাখাওঁ মোৰ কাৰণে এইখিনিও বহুত হৈ গৈছে তাৰপাছত ইয়াতে দিলে আপোনাৰ নিমখ অলপ দিব ধুনীয়াকৈ অলপমানি তাৰপিছত গ্ৰাইণ্ড কৰিব ধুনীয়াকৈ অলপ প্ৰথম মিডিয়ামৰ পৰা চাব এবাৰ গ্ৰাইণ্ড কৰি চাব হোৱা নাই আকৌ গ্ৰাইণ্ড কৰিব নেক্সট গ্ৰাইণ্ড কৰাৰ পিছত ধুনীয়াকৈ অলপ পানী দি দিব তাতে নহ'লে বস্তুখিনি নহ'ব আৰু মানে নিমখ দি দিব নিমখ দিয়াৰ পিছত তাক আকৌ গ্ৰাইণ্ড গ্ৰাইণ্ড কৰাৰ পিছত এনেকৈ কনচিষ্টেঞ্চিটো যেতিয়া হৈ যাব তাক ওলাই দিব এতিয়া বনাম বলক কাষ্টাৰ্ড তে নৰ্মেল মই মিল্কমেড কাষ্টাৰ্ড বনাইছোঁ মিল্কমেডেদি তে মিল্কমেডেদি কেনেকৈ বনাব এটা ডেক্সি লৈছোঁ তাতে মই আপোনাৰ 1 লিটাৰ গাখীৰৰ আধা তাতে মই ঢালি দিছোঁ তাৰপিছত এটা বাটিত আপুনি গাখীৰখিনি লৈ ল'ব গাখীৰখিনি যেতিয়া এনেকৈ ল'ব অলপমানি ল'ব আৰু গাখীৰ বেছিকৈ ল'ব কাষ্টাৰ্ডটো খালি অলপ কমকৈ দিব কাষ্টাৰ্ডটো ইয়াতে মই লৈছোঁ আপোনাৰ 1 চামুচকৈ লৈছোঁ দেখিছে ন প্ৰথম একেলগে ইমানখিনি ঢালি নিদিব কাৰণ মোল্ড উঠি যাব ফুলি যাব বস্তুটো প্ৰব্লেম হ'ব সেইটোৰ কাৰণে আপুনি 1 চামুচকৈ ধুনীয়াকৈ মিলাব ইয়াতে মই মিলালোঁ ধুনীয়াকৈ মিলি গ'ল যেতিয়া আকৌ লৈছোঁ 1 চামুচ দেখিছে নহয় সেনেকৈ মিলাইকৈ ধুনীয়াকৈ যেতিয়া কালাৰটো আহিব কিন্তু ইয়াতে ইমান পটককৈ আপুনি অলপ গাখীৰতে ইমানখিনি কাষ্টাৰ্ড পাউডাৰ মিলাই নিদিব কাৰণ নহ'লে মোল্ড উঠি যাব আৰু মোল্ড উঠিলে বস্তুটো আপোনাৰ লিকুইডত নাথাকিব বস্তুখিনি তাৰপিছত যেতিয়া চালোঁ কি গাখীৰখিনি গৰম হৈ গৈছে যোনখিনি কাষ্টাৰ্ড আছিলে এনেকৈ ঢালি গৈছোঁ মই অলপকৈ ঢালিব একেবাৰে ঢালিলে মোল্ড উঠি যাব কিন্তু অলপ ঢালিব লৰাব অলপ ঢালিব লৰাব ধুনীয়াকৈ তাৰপাছত যিহেতু মোৰ কালাৰ উঠা নাই সেইকাৰণে আকৌ অলপ মই গাখীৰ ল'লোঁ গাখীৰ লৈ কিনে এতিয়া কাষ্টাৰ্ড পাউডাৰখিনি ল'লোঁ দেখিলে এতিয়া কাষ্টাৰ্ডৰ কালাৰটো ধুনীয়াকৈ আহিছে তে এইখিনি মই আকৌ তাতে ঢালি দিলোঁ ঢালি কিনে আপুনি লৰাই থাকিব অলপ মিডিয়াম ফ্লেমত ৰাখিব লৰাই থাকিব তাৰপিছত অলপ যেতিয়া কনচিষ্টেঞ্চিটো যেতিয়া ঠিক হ'ব তেতিয়া আপুনি এই মিল্কমেডটো ঢালি দিব তাতে মিল্কমেডটো ঢালিলে কি হ'ব আপোনাৰ মিঠা ফ্লেভাৰটো দিব আৰু আপোনাৰ আইচক্ৰীমৰ মিল্কশ্বেকৰ নিচিনা লাগিব ধুনীয়া লাগে আপোনাৰ ৰেচিপিটো ট্ৰাই কৰিব তাৰপিছত এনেকৈ দি থাকিব আৰু লাষ্টত যেতিয়া ধৰক কনচিষ্টেঞ্চিটো যেতিয়া আপোনাৰ ঠিক হৈ যাব তেতিয়া আপুনি এনেকৈ কাজু ঢালি দিব তাতে যিমানখিনি লাগে কাজু কিচমিচ যি দিয়ে কিন্তু ইয়াতে মই ফ্ৰুটছ দিয়া নাই ফ্ৰুটছ আপোনালোকে ওলোৱাৰ পিছত দিব পাৰিব ধৰক ডালিম আপেল বানানা কল এনেকৈ দিব পাৰিব কিন্তু ইয়াতে মই একো ফ্ৰুটছ ইউজ কৰা নাই বলক এতিয়া বনাওঁ পকৰীৰ কাৰণে মই আপোনাৰ দালিখিনি আগতে গ্ৰাইণ্ড কৰি কিনে থৈ দিছোঁ জলকীয়া পিচি কিনে দিছোঁ পিঁয়াজ কুটি কিনে দিছোঁ দি কেনে এইটো আপোনাৰ আধা ঘণ্টামান মই থৈ দিছোঁ কাৰণ মানে এইটো ইফতাৰী আগত ফ্ৰাই কৰিম ন এইটো কাৰণে থৈ দিছিলোঁ তাৰপিছত আপুনি অলপ নিমখ দিব নিমখ মিক্স কৰি ধুনীয়াকৈ মাখি কেনে আপুনি এনেকৈ ফ্ৰাই কৰি দিব চ' গাইজ আমাৰ ইফতাৰ ৰেডি হৈ গ'ল এতিয়া কোন আহিছে দেখাই দি আছোঁ চাব এইপিনে কোৱা সালাম দিয়া উঠিম ইছলাম দিয়া এটা নিচি বাইদেউ আহিছে সালাম দে কণ্টে ক টুপি চপি পিন সালাম দে দে ইউসুফ দে সালাম দে আসসালামু আলাইকুম রমজান মুবারক কর রমজান মুবারক সালাম কোয়া সালাম
আসসালামু আলাইকুম গো আসসালামু আলাইকুম আসসালামু আলাইকুম রমজান মুবারক কোৱা রমজান মুবারক নানি গো আসসালামু আলাইকুম তাৰপিছত রমজান মুবারক সালাম ইভিনি কোৱা আসসালামু আলাইকুম রমজান মুবারক রমজান মুবারক no হাই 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 বাই yes আসসালামু আলাইকুম তাৰপিছত ৰমজান মুবাৰক ক রমজান মুবারক অঁ নাজিদ তই এতিয়া ক আসসালামু আলাইকুম ৰমজান মুবাৰক রমজান মুবারক ইফতাৰখিনি এতিয়া ৰেডি কৰি আছোঁ পিছত দেখাই আছোঁ গোটেইখিনি ওলাই কেনে কি কি বনাইছোঁ আজি তে আজি ইফতাৰত আছে পকৰি দহি বৰা খীৰ এইটো হ'ল ৱাটাৰমেলন তাৰপিছত আপোনাৰ আঙুৰ কল খজুৰ বুট অ'কে গ্ৰেপছ ঠিক আছে আৰু আছে পোলাও চিকেন কোৰমা এইটো ছজনা ভাজি এইটো নানাই খাব পোলাৰ লগত তে এইখিনি হ'ল আজি ইফতাৰৰ ৰেচিপি এতিয়া আজান দিব আমি খাম আৰু অঁ এইটো খাজুৰ এয়া খাজুৰ এইটো আছিলে কাষ্টাৰ্ড এইটো হ'ল কাষ্টাৰ্ড খাবি চকলেট খাবি তো এইখিনি হ'ল আজি আমাৰ ইফতাৰৰ ৰেচিপি আমি অলপ পিছত খাম আৰু তাৰ ব্লগটো চাই থাকিব বহি নলোৱা কিয় বন্ধু ফল ফ্ৰুটকেইটা দেখাব লৈছিলোঁ বাকীবিলাক একো দেখাব লোৱা নাই মই এই গাড়ীত আমি ওলালোঁ এতিয়া আমি গৈছোঁ বিশাললৈ আকৌ আজি আমাক দেখাব সেনেকৈ তিনিটা বহি কেনে এতিয়া আমি গৈছোঁ বিশাল এতিয়া আমি গৈছোঁ বিশাললৈ ইফতাৰ চিফতাৰ কৰিলোঁ তে যাম আমি দুটা বিশালত ই আমাক নমাই দি আছে বাবা Happy birthday to you. Lola, Lola. আমাক খাব লাগে Baba. কোনে খাল মই ক্ৰীম খিনি খাইছো তাতে